ৰাজীৱ তই নেকি অ পেহী এইফালে অলপ কাম আছে সেইকাৰণে যে মোৰ কস্তীলে বৰ মনত পৰে যিমান দিন ইয়াত আছিল তই দেখোন তাইক লৈছিলি গোটেই গাওঁখন তই দেখুৱালি কস্তীক মোৰ লগত তাই বহুত ভাল বন্ধুত্ব গঢ়লৈ উঠিছিলে সেইকাৰণে তোক দেখিলে এতিয়া মোৰ কস্তুৰী জনীলে বৰ বেছি মনত পৰে দুখ নকৰিব পেহী কস্তুৰী ইয়ালে ফুৰিবলৈহে আহিছিল এদিন নহয় এদিনটো তাই যাবই লাগিলে হলে গতিকে তাইক মনত পেলাই আপুনি মন বেজাৰ কৰি নাথাকিব আৰু পেহী আপুনি আজিকালি পাচলি বিক্ৰী নকৰে নেকি বহুত দিনৰ পৰা দেখোন পাচলি ল'বলৈ যোৱাই নাই আপুনি মোৰ খেতিৰ ফালে আজিকালি দেখোন মোৰ একো কৰিবলৈ মন নোযোৱা হৈছে মই গম পাইছো পেহী আপুনি নিশ্চয় কস্তুৰী কথা মনত পেলাই সকলোবোৰ বাদ দিছে

পেহী কস্তুৰীৰ মাক দেউতাকে হয়তো বিচৰা নাই যে তাই ৰংপুৰ গাঁৱৰ কোনো মানুহৰ লগত কিবা সম্পৰ্ক ৰাখক ইয়াৰ কাৰণ কি মই নাজানো হয়তো আপুনি ভালকৈ জানিব কিবা এটা কাৰণটো নিশ্চয় আছে যাৰ কাৰণে তেওঁলোকে কস্তুৰীক আমাৰ পৰা দূৰত ৰাখিব বিচাৰিছে আৰু সেইকাৰণে কস্তুৰীৰ মাক দেউতাকে তাইক লৈ বেলেগ এঠাইলৈ গুচি গ'ল এতিয়া যদি আপুনি তেওঁলোকৰ নতুন ঘৰলৈও যায় তেতিয়া হয়তো তেওঁলোকে আকৌ ঠিকনা সলনি কৰিব আৰু তাৰপিছত হয়তো ময়ো গম নাপাম তেওঁলোকৰ নতুন ঠিকনা

ঠিক আছে বাৰু আজি তই তেন্তে তাইৰ খবৰটো লৈ আহিবি কিন্তু চাবি তই যোৱাৰ কথা যাতে তাইৰ মাক দেউতাকে গম নাপায় নহলে আকৌ মোৰ ছোৱালীজনীক লৈ কলে যাবগৈ ঠিক নাই পেহি আপোনাৰ ছোৱালীজনী মানে মই যিহেতু তাইক নিজৰ ছোৱালী বুলিয়ে ভাবো সেইকাৰণে মুখৰ পৰা ওলাই গৈছে আৰু তই কিন্তু কাইলৈ নাপাহৰিবি দেই তাইৰ খবৰ এটা লৈ আহিবি আৰু আহিয়ে প্ৰথমে মোক জনাবি তেতিয়াহে যদি মোৰ অলপ শান্তি লাগে ঠিক আছে বাৰু পেহী কাইলৈ চহৰৰ পৰা আহি মই প্ৰথম আপোনাৰ ওচৰলৈকে যাম এতিয়া আৰু আপুনি চিন্তা কৰি নাথাকিব ঠিক আছে দে ৰাজীৱ এতিয়া মই ঘৰলৈ যাওঁ ঠিক আছে পেহী সঁচা কথাখিনি আপুনি মোৰ আগত লুকুৱাই ৰাখি আৰু কি লাভ পেহী মইতো সকলো কথা গম পালোৱেই কস্তুৰী যে আচলতে আপোনাৰ ছোৱালী কিন্তু আপোনাক মই সেই কথা ক'ব নোৱাৰোঁ যে মই সঁচা কথা গম পাওঁ আৰু কস্তুৰিক গৈ মই লগ কৰিবও নোৱাৰোঁ আপোনাক মই মিছা শান্তনা দিলোঁ পেহী মই বিচাৰোঁ আৰু কস্তুৰীৰ লগত কোনো সম্পৰ্ক ৰাখিব নোৱাৰোঁ মোৰ লগত সম্পৰ্ক থকাৰ কাৰণে তাই যদি সঁচা কথা গম পাব হয় তাইৰ মনটো ভাঙি চুৱাৰ হৈ যাব যিটো মই কেতিয়াও নিবিচাৰোঁ পেহী আৰু আপোনাকো ইমান চিন্তাত থকাটো মই চাই থাকিব নোৱাৰোঁ সেইকাৰণে আজি আপোনাক মই মিছা সান্তনা দিব লগা হ'ল যে কস্তুৰীক মই লগ কৰিম তাই নিশ্চয় ভালেই আছে তাইক তুলি লোৱা মাক দেউতাকে তাইৰ কিমান যত্ন লয় সেই কথা আমি সকলোৱে জানো

কিমান যে ফোন কৰিছো কিমান মেছেজ কৰিছো একো ঠিক নাই কিন্তু সি একোৱে ৰিপ্লাই নিদিয়ে আৰু আনফালে মা পাপাই মোৰ ওপৰত খং কৰি আছে ৰাজেই বৰষা আন্টি আৰু ৰংপুৰ গাঁৱৰ সকলো মানুহৰ কথা পাহৰি যাবলৈ কৈ আছে নহলে বোলে মোক অষ্ট্ৰেলিয়াত থকা খুৰাৰ ঘৰলৈ পঠাই দিব ইহঁতৰ কষ্টৰী আকৌনো কি চিন্তা কৰিব লাগিলা একো নাই কাবেৰি বোলা ক্লাছলৈ যাওঁ মৃন্ময় তোৰ এডমিশ্যনটো ভালে ভালে হৈ গ'ল বোল এতিয়া সোনকালে কলেজৰ পৰা ওলাই যাওঁ এডমিশ্যনটো হ'লেই যেতিয়া তোৰ হোষ্টেলটো ঠিক কৰি থৈ যাওঁ আৰু সোনকালে মই ঘূৰি ঘৰলৈও যাব লাগিব নহ'লে জানই নহয় গাড়ী পাবলৈ নাই অঁ ৰাজীৱ দাম ব'লা তুমি যে মোৰ লগত আহিলা মোক বহুত ডাঙৰ উপকাৰ কৰি দিলা মই অকলে অকলে ইমানবোৰ কাম কৰিব নোৱাৰিলোঁ হ'লে এই হ'ব দে মৃন্ময় তই মোৰ ভাইটিৰ নিচিনা এইখিনিও সহায় কৰিব নোৱাৰিম নে আৰু ৰাজীৱ তুমি ইয়াত তুমি আমাৰ কলেজত কি কৰিছা ৰাজীৱ আৰু তোমাৰ হৈছে কি মই তোমাক ইমান ফোন কৰি আছোঁ মেছেজ কৰি আছোঁ তুমি ৰিপ্লাই নিদিয়া কিয় কোন হয় আপুনি আপোনাৰ হয়তো কিবা ভুল হৈছে মই আপোনাক চিনি পোৱা নাই এইবোৰ তুমি কি কৈছা ৰাজীৱ তুমি মোক চিনি পোৱা নাই কষ্টৰীক চিনি পোৱা নাই কোন কস্তুৰী মই কোনো কস্তুৰীক চিনি নাপাওঁ কি হৈছে তোমাৰ ৰাজীৱ মোৰ ফালে এবাৰ চোৱাচোন এবাৰ মোৰ চকুত চকু থৈ কোৱা তুমি মোক চিনি নোপোৱা অঁ নাপাওঁ মই তোমাক চিনি মই কোনো কস্তুৰীক চিনি নাপাওঁ বল মিনময় সোনকালে ইয়াৰ পৰা যাওঁ আমাৰ দেৰি হৈছে ৰাজীৱ তুমি মোক এনেকৈ পাহৰি গ'লা কিন্তু কিয় ৰাজীৱ কিয় মোক এনেকৈ পাহৰি গ'লা তুমি শুনকচোন আপোনাৰ নামেই কস্তুৰী নহয় জানো আমাৰ গাঁৱলৈ মানে ৰংপুৰ গাঁৱলৈ যে গৈছিল কিছুদিন আগত হয় মই সেই কস্তুৰী

কস্তৰিবা মই আপোনাক সহায় কৰিম ৰংপুৰ গাঁৱতে মই ইমান ডাঙৰ হলো কিন্তু ৰাজীৱ দাৰ কাৰোবাৰ লগত ভাল পোৱাৰ কথা আমি শুনাও নাছিলো এই প্ৰথমবাৰৰ কাৰণে শুনিছিলো ৰাজীৱ দাই কোনোবা ছোৱালীক ভাল পাইছে বুলি আৰু সেয়া আপুনি ৰাজীৱ দা আৰু আপোনাৰ সম্পৰ্ক ইমান সহজে ভাঙি যাবলৈ মই নিদিওঁ আপুনি অলপো চিন্তা নকৰিব মই আছো নহয় মই আপোনাৰ সহায় কৰিম এতিয়া মই যাওঁ দিয়ক ৰাজীৱ দা ৰৈ আছে নহয়